আমি আহি আহি পাঁচআলি পাইছোঁহি। পাঁচআলি এখানে পাঁচআলি এইটো আমাৰ বাইক ঘৰ আছে, সেইবাবে বাইক ঘৰটো সোমাই গ'লোঁ। বাইক ঘৰটো বহুত আলহী হৈছে, পেহা পেহীহেঁতিও আহিছিলে, তাৰপিছত আৰু দাদাহঁতি আহিছিলে। এয়া ভাত শাক বনাই আছে, আপোনালোকে দেখিছে। ৰেডি হ'লোঁ, বাইহঁতৰ ঘৰত ভাত চাত বনাই আছে, দেখাইছিলোঁৱে শাক চাক বনাই আছে। এতিয়া আমি যাম সেই আকৰ্ষণীয় বস্তুটো চাবলৈ, ওলাইছোঁ এতিয়া যাম। আমি যাবলৈ লৈছোঁ বস্তু, মানে পিছতে আপোনালোকে দেখা পাব। আমি গৈ আছোঁ দিল্লী, আমি দিল্লী গৈ আছোঁ লালকিল্লা চাবলৈ। চাই থাকিব আপোনালোকে লালকিল্লা, আপোনালোকক দেখাম আজি। লেঙেৰীত আছোঁ, লেঙেৰীত এটা মানে ভেলাঘৰ লালকিল্লা ষ্টাইলত বনাইছে, লালকিল্লাৰ আৰ্হিত। ত' কিমান ধুনীয়াকৈ বনাইছে আপোনালোকক সেইটো দেখাবলৈ আহিছোঁ আমি বেটনীৰ পৰা, মানে লেঙেৰীত। ত' চাই থাকক দিল্লীত নহয় এবাৰ লালকিল্লা, এবাৰ লালকিল্লা লেঙেৰীত। সোমাই যাব লাগিব, তাই সোমাই যাম আমি। ইমান গাঁৱৰ ভিতৰত ইমান ধুনীয়া ধুনীয়া ভেলাঘৰবিলাক বনাইছে। হেঁপাহৰ ভোগালী বিহুটো পদূলিমুখ পালেহি, গাঁৱৰ জীয়ৰী বোৱাৰী
কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰি জনাব কিন্তু মোক। Tell me that I'm never gonna make it. They want me to do something that could make sense. They hate when I keep dreaming I'll be famous. But I don't give a fuck, I'ma keep chasing. I got all this potential, it's deep inside of me. চাবৰ কাৰণে মাতিছিল উৰুকাৰ দিনাখন। দাইকো কৈছিল আৰু মোকো কৈছিল আহিবা বুলি, আৰু আমি কৈছিলোঁ আমি যদি আহিব পাৰোঁ নিশ্চয় আহিম বুলি কৈছিলোঁ। ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।